তলত বেলনা মাৰি এডাল দি এখন দায়ে তেওঁৰ মূৰটো শৰীৰৰ পৰা বিচ্ছেদ কৰে। নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ। নৃশংস হত্যাকাণ্ডই জোকাৰি গৈছে গুৱাহাটী মহানগৰী। বৰকীয়া প্ৰেম আৰু সম্পত্তি লালসাৰ বাবে দুটাকৈ নৃশংস হত্যাকাণ্ড সংঘটিত কৰিছে বন্দনা কলিতা নামৰ মহিলাগৰাকীয়ে। বিগত বৰ্ষৰ জুলাই আগষ্টত সংঘটিত এই হত্যাকাণ্ডৰ কথা এতিয়া পোহৰলৈ অহাৰ পিছতে সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। নিজৰেই স্বামী আৰু শাহুৱেকক নৃশংসভাৱে হত্যা কৰি মেঘালয়ৰ দখাৱেত পেলাই থৈ আহে বন্দনা কলিতা নামৰ এই মহিলাগৰাকীয়ে। মহানগৰীৰ নাৰেঙ্গীৰ নিবাসী মহিলাগৰাকীয়ে আৰক্ষী জেৰাত এই হত্যাকাণ্ডৰ কথা ইতিমধ্যে স্বীকাৰ কৰিছে। অন্যহাতে এই হত্যাকাণ্ডৰ সৈতে জড়িত বন্দনাৰ প্ৰেমিক ধনজিৎ ডেকা আৰু অৰূপ দাস নামৰ দুজন অভিযুক্তকো গ্ৰেপ্তাৰ কৰিছে অসম আৰক্ষীয়ে। নিজৰ স্বামী আৰু শাহুৱেকক কেনেকৈ হত্যা কৰিছিল এইগৰাকী বন্দনা কলিতাই, শুনক এইগৰাকী আৰক্ষী বিষয়াৰ মুখেৰে। য'ত থাকে সেইটো ঘৰত তেওঁ অৰূপ ডেকাৰ লগত যায় সন্ধিয়া সময়ত, আৰু প্ৰথমে অৰূপ ডেকা আৰু বন্দনা কলিতা শাহুৱেকৰ ঘৰত সোমাই এটা গাৰুৰে শাহুৱেকক উশাহ নিশাহ বন্ধ কৰে, আৰু তেওঁ যেতিয়া অচেতন হৈ যায় তাৰপিছত তলত বেলনা মাৰি এডাল দি এখন দায়ে তেওঁৰ মূৰটো শৰীৰৰ পৰা বিচ্ছেদ কৰে। তাৰপিছত গোটেই বডিটো তিনিটা পাৰ্টছ কৰা বুলি তেওঁ বৰ্তমান স্বীকাৰ কৰিছে। সেই সময়ত যিজন ধনটি ডেকা ঘৰৰ বাহিৰত আছিলে, ধনটি ডেকাক পলিথিনৰ বেগ আনিব কয়। পলিথিনৰ বেগ ধনটি ডেকাই লৈ আনে আৰু এই বডি পাৰ্টছখিনি পলিথিনৰ বেগত ভৰাই কম্বলেৰে মেৰিয়াই সেই ধনটি ডেকাৰ এখন হুণ্ডাই এক্সেণ্ট গাড়ী আছে, সেই গাড়ীত সেইদিনাখন ৰাতিৰ পুৱাৰ ভাগলৈ, শেষ ৰাতি হুণ্ডাই এক্সেণ্টেৰে তিনিওজন ইয়াৰ পৰা মেঘালয়লৈ ৰাওনা হয়। মানে 27 জুলাইৰ ৰাতিপুৱা আৰ্লি মৰ্ণিং তেওঁ মেঘালয়লৈ ৰাওনা হয়, আৰু ৰাওনা হৈ যিটো আমাৰ চেৰাপুঞ্জী ৰোড আছে শ্বিলঙৰ পৰা, সেই চেৰাপুঞ্জী ৰোডৰ এটা জেগাত দখাৱেত ওপৰৰ পৰা তললৈ এই বডি পাৰ্টছখিনি পেলাই দিয়ে, আৰু তাৰপিছত আৰু এটা জেগাত গৈ যিখন দাৰে বডি পাৰ্টছ সি কাটিছিলে, শৰীৰটো বিচ্ছেদ কৰিছিলে, সেই দাওখন আৰু শাহুৱেকৰ যিটো মূৰটো আৰু বেলনাডাল আৰু বেলেগ এটা জেগাত পেলাই দিয়ে বুলি স্বীকাৰ কৰিছে। তাৰপিছত 17 আগষ্টৰ দিনা যি ধন্তি যি অমৰজ্যোতি দে বন্দনা কলিতাৰ হাজবেণ্ড, তেওঁ নাৰেঙ্গীৰ তেওঁলোকৰ যিটো ঘৰ, নাৰেঙ্গীৰ ঘৰত থাকোঁতে তাতে ধন্তি ডেকা আৰু অৰূপ ডেকাৰ সহযোগত এডাল ৰডেৰে অমৰজ্যোতি দেৰ মূৰত মাৰে, আৰু তেওঁ যেতিয়া অচেতন হৈ যায় তাৰপিছত তেওঁৰ শৰীৰটো 5টা টুকুৰা কৰে। আৰু সেইদিনাখন ৰাতি এই ঘটনাটো হোৱাৰ পিছত 18 আগষ্টৰ আৰ্লি মৰ্ণিং খুব পুৱাতে আগৰ দৰেই পলিথিনৰ বেগত বডি পাৰ্টছখিনি ভৰাই তেওঁলোকে হুণ্ডাই এক্সেণ্ট গাড়ী যি ধন্তি ডেকাৰ ইয়াৰ পৰা লৈ যায়, আৰু এইবাৰ ডাউকিৰ যিটো ৰাস্তা সেই ডাউকিৰ ৰাস্তাত সেইখিনি এটা দখাৱৈত পেলাই দিয়ে। এই ঘটনাটো যেতিয়া আমাৰ পুলিচৰ তদন্তত পোহৰলৈ আহিলে তেতিয়া ধন্তি ডেকাক আমাৰ গুৱাহাটী পুলিচে তিনিচুকীয়া আৰক্ষীৰ সহযোগত তিনিচুকীয়াত গ্ৰেপ্তাৰ কৰে আৰু তেওঁক গুৱাহাটীলৈ লৈ অনা হয়। যিজন অৰূপ ডেকা তেওঁক গুৱাহাটীৰ খানাপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হয়, আৰু বন্দনা কলিতা যি আগৰ পৰাই আমাৰ পুলিচৰ জিম্মাত আছিলে,